হাইদ্রাবাদ লক্ষিম। সো হ্যালো গাইস, ফাইনালি আমি আহি পাই গলো নারায়ণপুরত। হাইদ্রাবাদ চাবলৈ আহিছো, গাড়িখনেই আমি পিছফালে থৈ পিনে খোজকাঢ়ি আহিছো। অলপ খোজকাঢ়ি যাওঁ, বহুত ভিৰ যিহেতু পাৰ্কিঙৰ জেগা না একেবাৰেই। ফাইনালি গাইছ খোজকাঢ়ি গৈ আমি আহি পালোঁ, আপোনালোক দেখাম চাব পাৰিছে। আমি গেট আহি পালোঁ অসম হাইতবা, আৰু আজি যিহেতু তৃতীয়টো দিন, কাইলৈ শেষ হ'ব। চ' আমি আজি আহি আহিছোঁ, জাষ্ট আহি পাইছোঁ, আপোনালোক দেখাম সেইফালে গোটেইটো ভিডিঅ'ৰ ভিতৰত কিমান ধুনীয়াকৈ বহুত ডাঙৰকৈ পাইছে। আমি 1-2 কিলোমিটাৰ দূৰত প্ৰায় গাড়ী থৈ আহিছোঁ, এতিয়া খোজকাঢ়ি গৈ আছোঁ। ৱাও, কি ধুনীয়া ছানছেট এইফালে। চ' গাইছ বলক, এতিয়া আমি আগফালে যাম, দোকান দেখাম আপোনালোকক। ইয়াত বহুতো বেলেগ চববিলাক বস্তু ভাগ ভাগ আছে, এল চি ডি লগোৱা আছে, এইফালে চব ভাগ ভাগ আছে। চ' চব বস্তুৱে আছে ইয়াত, মানে এনেকুৱা বস্তু নাই যে নাই। চ' সকলোবোৰ দেখাম আপোনালোক, বলক। ইয়াত মই ওলাইছোঁ, এইটো চাব পাৰিছে, এইটো মই। চ' ইয়াত নিজকে চাব পাৰি, বাছ বেলেগ একো নহয়। এইটো বস্তুটো বহুত ফান হয়, চবেই নিজক নিজে চাব পাৰিছে, ফটো মাৰি আছে। আমি আগফালে যাওঁ, বস্তু দোকান চাওঁ। বজাৰতো আহিছোঁ গাইছ, লেকিন চাব পাৰিছে জেগাই নাই, খোজকাঢ়িবলৈ জেগা নাই, চাব পাৰিছে মানুহৰ কাৰণে। একো নাপালো, ইমজিয়ে ল'লো, ল'ৰা ছোৱালীয়ে খেলা বস্তু। কৈ ইফালে পামা,
guys, finally rati ho gol sabari se ami puri puri ethe rati ho gol etia